নমস্কাৰ বন্ধুসকল, আপুনি যদি আমাৰ চেনেলটিত নতুনকৈ আহিছে, আমাৰ চেনেলটো যেন সাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ। হেল্ল' বন্ধুসকল, আজি আপোনালোকক দেখাম 18 বাই 28 সাইজৰ এটা ঘৰ। দীঘলটো আছে 28 ফুট আৰু বহলটো আছে 18 ফুট আৰু হাইটটো আছে 10 ফুট 6 ইঞ্চি। ঘৰটোত ৰুম আছে মুঠ 2টা। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, মই সকলোবিলাক দেখাই আছোঁ। আপোনালোকে যদি আমাৰ চেনেলত নতুনকৈ আহিছে, আমাৰ চেনেলটো যেন সাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ে। ধন্যবাদ।